আজি পুনৰ এই স্থানলৈ প্ৰায় চৈধ্য কৈ লোকৰ মৃতদেহ আহি পাব আপোনালোকে কেনেধৰণে প্ৰস্তুতি চলাইছে শেষবাৰ বাবে বিদায় দিবৰ কাৰণে কেনেদৰে সাজু হৈছে আমি সকলোৱে জ্ঞাত যিটো কালি আমাৰ ছয়জন মৃতদেহ উদ্ধাৰ কৰি আনি ইয়াত উপস্থিত কৰা হৈছিল যেতিয়া একটা ভেলাঘাটৰ আছিলে একটা আমাৰ ছয়টা পাঁচজন আমাৰ গেলাপুখুৰীৰ তাতে পাঁচজনতে আমি নিয়ন্ত্ৰণ কৰিবলৈ অসক্ষম হৈছিলোঁ প্ৰশাসনিক বিষয়াও আছিলে কিন্তু কালি যি পৰিস্থিতি উৎপন্ন হৈছিলে তাতকৈ অলপ আজি আৰু ভাল যাতে আমি গমাগমটো সঠিকভাৱে সন্তুলন বনাই ৰাখিব পৰাকৈ এটা প্ৰয়াস চলা হৈছে স্থানীয় লৈ কিনে আজি আমি ঠিক ঠাক কৰি আছোঁ আমাৰ প্ৰশাসনৰ ফালৰ পৰাও সহযোগ আৰু বিচাৰিছোঁ কালি এক মেডিকেল আহিছিলে মোবাইল এটা

এপ্ৰক্স তিনিটামান বজাত সময় দিছে তাহাঁতে আমাৰ যেনেকৈ সঞ্জয় কিষাণ ডাঙৰীয়া আমাৰ এম এল এ তিনিচুকীয়া এম এল এ তেখেতো তাতে ৰাতিয়ে গুচি গ'ল কাৰণ তেতিয়া এঘাৰজন উদ্ধাৰ হৈছিল বৰ্তমান আৰু তিনিজন উদ্ধাৰ হৈছে এনেকৈ চৈধ্যজনক একেলগতে লৈ অহাৰ প্ৰয়াস তাহাঁতে কৰি আছে যাতে কোনো ধৰণৰ আৰু বাত বিঘিনি নহওক দিগদাৰী নহওক তো সেইকাৰণে আমাক তিনিটা সময় দিছে আমি তিনিটা বজালৈকে ইয়াতে পূৰা সাজু কৰি থাত বুলি আমি সেইদিনাৰ পৰাই আমি প্ৰয়াস কৰি আছোঁ যাতে তাহাঁতি পালে সেই যি শোক প্ৰকাশ কৰি আছে যাতে তাৰ পৰা যাতে অলপ সকাহ পায় কিন্তু এতিয়ালৈকে তাহাঁতৰ পৰিয়ালে আমাক সুধি আছে যে বাকী যিকেইজন আছিলে তাহাঁতি এতিয়ালৈকে ইয়াত আহি পোৱা নাই তো আমি তাহাঁত সময়মতে আমি খবৰ লৈ তাহাঁতক জনাই আছোঁ আৰু আশা কৰোঁ আজিৰ দিনটোত যি চৈধ্যজন ব্যক্তি আছে আজি সময়মতে আহি পাব আৰু সকলোৱে যাতে আমি একত্ৰিতভাৱে তাহাঁতক যাতে আমি শেষ বিদায় দিব পাৰিম সেইটোৱে প্ৰয়াস চলি আছে আৰু তাহাঁতক আমি যিমান পাৰোঁ আমাৰ আচাৰ ফালৰ পৰা হওক আচাৰফালৰ পৰা আমি যিমান পাৰোঁ তাহাঁতক সান্তনা দি আছোঁ